অসমৰ এজন উশৃংখল যুৱক, নাম শৃংখল চলিখা, এজন জাতীয়তাবাদী পিতৃৰ জাতীয়তাবাদী পুত্ৰ শৃংখল, জাতীয়তাবাদী ব্যক্তি ৰমু চলিখাৰ উদণ্ড পুত্ৰ শৃংখল। সি সমলি নাজানে যে তাৰ উশৃংখলতাই কন্দুৱাব সৌ সিদিনা মাত্ৰ বিয়া কৰাই অনা তাৰ নতুন কইনাজনীক। সি এবাৰো অনুধাৱন নকৰিলে যে মা হালধিৰ গোন্ধ গাল, ওঠ, গা, মূৰ, হাত, ভৰি, চুলি, কাণ আৰু নাকত এতিয়াও লাগি থকা ন কইনাজনী সি নথকা ঘৰখনত কেনেকৈ থাকিব। ইমান দায়িত্ব জ্ঞানহীন স্বামী শৃংখল চলিখাক মই বেয়া পাওঁ। এনেদৰেই ফেচবুকত এক দীঘলীয়া পোষ্ট লিখে লেখিকা শিকা শৰ্মাই। লেখিকা শিকা শৰ্মাই ফেচবুকত এক দীঘলীয়া পোষ্ট লিখাৰ অন্তত মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ এটি অনুৰোধ জনায়। তেওঁ লিখে যে, মুখ্যমন্ত্ৰী, আপুনি অসমীয়া, শৃংখলো অসমীয়া, শৃংখলে যি কৰিছে সেয়া তেওঁৰ নিজৰ বাবে কৰা নাই, ভুল পথে দি হ'লেও জাতিৰ প্ৰেমত অন্ধ হৈ কিছু অশান্তিদায়ক কাম কৰিছে শৃংখলে, কিন্তু আপুনি তাৰে গইনালৈ এটা প্ৰচণ্ড জাতীয়তাবাদী সত্তাক জেলত বন্দী কৰি নাৰাখিব। মনত ৰাখিব মুখ্যমন্ত্ৰী, প্ৰতিশোধেৰে ডেকা তেজ ঠাণ্ডা কৰিব নোৱাৰি, গৰম তেজবোৰক মানৱীয়তাৰে শীতল কৰাৰ প্ৰচেষ্টা লওক। কঠোৰ সকীয়নীৰে শৃংখলৰ হাতত সুশৃংখল শিকলি পিন্ধাই মুক্ত আকাশলৈ উৰুৱাই দিয়ক তাক। তাৰ শক্তিক ভাল কামত লগোৱাত আপুনি তাক সহায় কৰক। এটা অকৃত্ৰিম জাতীয়তাবাদী আত্মাক ভাল হোৱাৰ শান্ত সৌম্য হোৱাৰে অৱকাশ দিয়ক মুখ্যমন্ত্ৰী। এচাম ডেকাক আমি হেৰুৱালোঁ, এচাম এতিয়াও বনত, সেয়া হিতেশ্বৰ শইকীয়া, প্ৰফুল্ল মন্থ আৰু তৰুণ গগৈৰ ভুলৰ পৰিণতি। সেই বিবেচনাসীন মুখ্যমন্ত্ৰী তালিকাত আপুনিও সোমাই নপৰিব মুখ্যমন্ত্ৰী। তেজাল ডেকাৰ শক্তিবোৰক ভুল বাটেৰে যোৱাত উদগনি নিদিব মুখ্যমন্ত্ৰী। সিহঁতক আইনৰ আওতাত ৰাখি মুক্ত কৰি দিয়ক। সোণালী অসম নিৰ্মাণত আপোনাৰ যিদৰে প্ৰয়োজন আছে, ঠিক একেদৰে প্ৰতিজন জাতীয়তাবাদী ডেকাৰো প্ৰয়োজন আছে। শৃংখল চলিখাৰ অমানৱীয় কামবোৰক গৰিহণা দিও মই শৃংখলৰ মুক্তি বিচাৰিম। তাৰ কাৰণ শৃংখল মোৰ দেশৰ ভাই, শৃংখল জাতীয়তাবাদী চিন্তাৰ ল'ৰা, শৃংখল অসমক ভাল পোৱা, অসমীয়া জাতিক প্ৰকৃততে ভাল পোৱা, শৃংখল অসমক ভাল পোৱা, অসমীয়া জাতিক প্ৰকৃতপক্ষে ভাল পোৱা ব্যক্তি। নিউজ ডেস্ক, জনতাৰ কণ্ঠ অসম। এয়া হৈছে 07 ৰাইডাৰ হাব, য'ত উপলব্ধ যিকোনো দুৰ্ঘটনাত আপোনাক সুৰক্ষা দিব পৰা উন্নত মানদণ্ডৰ একযোৰ হেলমেটৰ লগতে ৰাইডিং জেকেট। প্ৰতিটো হেলমেটত পাব সম্পূৰ্ণ এবছৰৰ ৱাৰেণ্টি। 07 ৰাইডাৰ হাবত উপলব্ধ জেকেটসমূহত পাব বিনামূলীয়া 50,000 টকাৰ লাইফ ইঞ্চুৰেঞ্চ। আপোনাৰ অথবা আপোনাৰ সন্তানৰ ভৱিষ্যত সুৰক্ষাৰ খাতিৰত আজিয়ে যোগাযোগ কৰক 07 ৰাইডাৰ হাবৰ সৈতে। যোগাযোগ নম্বৰ 9101641062 আৰু 9864870572। ঠিকনা, নৰ্থ লখিমপুৰ কে পি ৰোড, ALSA মাৰ্কেট, নিয়াৰ AK ফাষ্টফুড।